ঘণ্টাত 75 কিলোমিটাৰ গতি বেগেৰে আহিব ঘূৰ্ণী আৰু জি প্ৰভাৱ অসমকে ধৰি আমাৰ দেশৰ বহু ৰাজ্যত প্ৰভাৱ পৰিব পাৰে কেবাখনো ৰাজ্যত প্ৰভাৱ পৰাৰ কথা ইতিমধ্যে খবৰ আহি পৰিছে আমি জনায়ে আছো এই বহুৰ এই সন্দৰ্ভত খবৰ ঘণ্টাত 75 কিলোমিটাৰ গতি বেগেৰে আহিব ঘূৰ্ণী এতিয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে এই খবৰ দিছে যে এই ঘূর্ণী বতাহক লৈ দেশৰ কেইবাখনো ৰাজ্যত সতর্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ আৰু অসমতো প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে ভয়ংকৰ ৰূপ ল'ব পাৰে হাগৰীয় ঘূর্ণী বতাহে উৰিষ্যাৰ 18খন জিলাত সতর্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ ইতিমধ্যে প্ৰভাৱ পৰাৰ সম্ভাৱনাৰ কথা খবৰ আহিছে আৰু দক্ষিণ আন্দামান আৰু ইয়াৰ আখেপাখে সৃষ্টি হ'ব পাৰে হাগৰীয় ঘূর্ণী আগন্তুক 24 ঘণ্টাত ঘূৰ্ণী বতাহে উৰিষ্যাৰ উপকূলত খুন্দা মৰাৰ সম্ভাৱনা আৰু ঘূৰ্ণী বতাহক লৈ বিভিন্ন অঞ্চলত জাৰি কৰা হৈছে সতৰ্কবাণী আনহাতে উৰিষ্যাৰ লগতে দেশৰ কেইবাখনো ৰাজ্যত ঘূৰ্ণী বতাহৰ প্ৰভাৱ পৰিব সেয়া হৈছে অসম অসমৰ নামো আছে অসম ছিকিম পশ্চিমবংগ মেঘালয় নাগালেণ্ডত প্ৰভাৱ পৰিব আমাৰ চুবুৰীয়া ৰাজ্য কেইবাখনো আমাৰ চুবুৰীয়া ৰাজ্য মেঘালয় নাগালেণ্ডতো ইয়াৰ প্ৰভাৱ পৰিব আনহাতে ছিকিম পশ্চিমবংগতো প্ৰভাৱ পৰিব অসমতো প্ৰভাৱ পৰিব মিজোৰাম ঝাৰখণ্ডতো ঘূৰ্ণী বতাহৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে 8 মে'লৈ আন্দামান সাগৰলৈ নাযাবলৈ সতৰ্কবাণী প্ৰশাসনৰ অৰ্থাৎ 8 মে' পৰ্যন্ত আন্দামান সাগৰলৈ নাযাবলৈ সতৰ্কবাণী দিছে প্ৰশাসনে উদ্ধাৰ অভিযানৰ বাবে সাজু কৰি ৰখা হৈছে NDRF আৰু ODRFৰ বাহিনী হাজু NDRF বাহিনীৰ 17টা দল আৰু অগ্নি নিৰ্বাপক বাহিনীৰ 175টা দল হাজু হৈ আছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ আহি পৰিছে আৰু এই খবৰটোৱে সমগ্ৰ দেশবাসীক এতিয়া চিন্তিত কৰি তুলিছে লগতে অসমলৈও আহিছে এক সতৰ্কবাণী এক ভয়ংকৰ ঘূৰ্ণী বতাহ অহাৰ সম্ভাৱনা আৰু সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ঘণ্টাত 75 কিলোমিটাৰ গতিবেগেৰে আহিব এই ঘূৰ্ণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত ভয়ংকৰ প্ৰভাৱ পৰিব উৰিষ্যাতো প্ৰভাৱ পৰিব আন্দামানতো প্ৰভাৱ পৰিব ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকৰ জ্ঞাতাৰ্থে আমি এই মুহূৰ্তত লৈ আহিছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে প্ৰকৃতিয়ে বিভিন্ন সময়ত বিভিন্ন ৰূপ ধাৰণ কৰিছে আৰু এইসমূহ ধাৰণ কৰাৰ বাবে জনসাধাৰণ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে জনসাধাৰণৰ কি হৈছে কি হোৱা নাই সেয়া সকলোৱে জানে প্ৰকৃতিয়ে কেতিয়া কি ৰূপ ধাৰণ কৰে কোনেও ক'ব নোৱাৰে আমি জীৱশ্ৰেষ্ঠ মানৱে প্ৰকৃতিৰ বিৰুদ্ধে প্ৰকৃতিৰ ওপৰত যি অত্যাচাৰ চলাই থকা হৈছে সেইসমূহ যেতিয়ালৈকে নিশেষ নহয় বা যেতিয়ালৈকে জীৱশ্ৰেষ্ঠ মানৱৰ মানসিকতা সলনি নহয় যে প্ৰকৃতিক কেনেকৈ ৰক্ষণাবেক্ষণ দিব লাগে প্ৰকৃতিক কেনেকৈ সুৰক্ষা কৰি দিব লাগে প্ৰকৃতিক কেনেকৈ মৰম কৰিব লাগে কাৰণ প্ৰকৃতি প্ৰদত্ত বহু উপাদানে আমাৰ মানৱ জীৱনৰ ওপৰত প্ৰভাৱ পেলায় প্ৰতিটো বস্তুতে প্ৰকৃতিৰ কিছু হ'লেও উপাদান থাকে আৰু সেয়েহে আমি প্ৰকৃতিক প্ৰতিটো মুহূৰ্তত আদৰ যত্ন কৰি ৰখাটো আমাৰ বাবে শ্ৰেয় বা আমাৰ বাবে গুৰুত্বপূৰ্ণ কথা কাৰণ প্ৰকৃতি প্ৰদত্ত বহু উপাদানে আমাৰ মানৱ শৰীৰতো যথেষ্ট শক্তিৰ যোগান ধৰে আৰু বায়ু পানী তাপ এই আটাইকেইটা এই তিনিটা আমাৰ জীৱশ্ৰেষ্ঠ মানৱ বা জীৱৰ বাবে জীৱ সমাজৰ বাবে এয়া এই তিনিটা উপাদানেই হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ উপাদান আৰু বায়ু পানী তাপ অবিহনে আমি একোৱে কৰিব নোৱাৰোঁ আৰু এই তিনিওটা হৈছে প্ৰকৃতি প্ৰদত্ত আৰু প্ৰকৃতিৰ সৈতেও আকৌ এই যি প্ৰকৃতিৰ পৰা পোৱা উপাদান এই প্ৰকৃতিৰ পৰা পোৱা উপাদানসমূহৰ উপকাৰৰ কথা পাহৰি আমি একাংশই প্ৰকৃতিৰ ওপৰত অৱৰ্ণনীয় অত্যাচাৰ চলাই আছোঁ আৰু সেয়া অবিৰতভাৱে চলি আছে অব্যাহত আছে কিন্তু দেখিবলৈ পোৱা গৈছে যে প্ৰকৃতিয়ে কৰা উপকাৰসমূহ সেই সময়ত আমি জীৱশ্ৰেষ্ঠ মানৱ হৈও পাহৰি যোৱা হয় আৰু তাৰ পাছতে কেতিয়াবা প্ৰকৃতিয়ে এনে এক ভয়ংকৰ ৰূপ ধাৰণ কৰে আৰু সেই ভয়ংকৰ ৰূপে একো একোটা ডাঙৰ প্ৰাকৃতিক দুৰ্যোগৰ সৃষ্টি কৰে সেয়া লাগিলে ভূমিকম্পই হওক সেয়া লাগিলে প্ৰচুৰ বৃষ্টিপাতৰ ফলত হোৱা ভূমিস্খলনেই হওক সেয়া লাগিলে বানপানীয়েই হওক সেয়া লাগিলে ধুমুহাই হওক সেয়া লাগিলে মহামাৰীয়েই হওক প্ৰকৃতিয়ে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ৰূপ ধাৰণ কৰিব পাৰে আমি পুনৰ ক'ব বিচাৰিম এটা কথা আমি প্ৰকৃতিক ৰক্ষণাবেক্ষণ দিব নোৱাৰোঁ দিয়াৰ ক্ষেত্ৰত দিব লাগে কিন্তু দিয়াৰ ক্ষেত্ৰত আমি যি খেমাহি কৰোঁ সেই খেমাহিৰ বাবে আমি মানৱ জাতিয়ে ওলোটাই বহু ফল ভোগ কৰিবলগীয়া হয় আৰু সেইসমূহে আমাৰ জীৱনত বিৰূপ প্ৰভাৱ পেলায় লগতে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন সময়ত প্ৰকৃতিয়ে এনে এটা ভয়ংকৰ ৰূপ ধাৰণ কৰে সেইসমূহক আমি
বাধা দিব পৰা শক্তি মানৱ জাতিৰ ওপৰত নাই তেতিয়া সেই সময়ত আমাৰ বাবে এটাই উপায় থাকে সেয়া হৈছে ভগৱানক আমি কৰো প্ৰাৰ্থনা কিন্তু যেতিয়া আমি প্ৰকৃতিৰ ওপৰত যেতিয়া অত্যাচাৰ চলাও অবৰ্ণনীয় অত্যাচাৰ চলাও বা চলোৱা হয় সেই সময়ত কিন্তু আমি পাহৰি যাওঁ যে প্ৰকৃতিয়ে আমাক কি উপকাৰ কৰিছে গতিকে আমাৰ অনুৰোধ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগৰ সৃষ্টি কৰা বিভিন্ন সময়ত যিকোনো মুহূৰ্তত যিকোনো ৰূপ ধাৰণ কৰা এই প্ৰকৃতিক মৰম কৰিবলৈ শিকক বায়ু পানী তাপ আমাৰ মানৱ জীৱনৰ অভিন্ন অংগী এই তিনিটা উপাদান লৈ আমি জীৱশ্ৰেষ্ঠ মানৱে প্ৰতিদিনে আমি জীৱন অতিবাহিত কৰোঁ এই তিনিটাৰ লগতে বিভিন্ন ধৰণৰ প্ৰকৃতি প্ৰদত্ত বহু উপাদানে আমাৰ যি সহায় আগবঢ়ায় যি সহায় কৰে সেইসমূহৰ ক্ষেত্ৰত যাতে আমি অনাগত সময়ত বাধাৰ সন্মুখীন নহওঁ তাৰ বাবে আমি প্ৰকৃতিক সদায় প্ৰতিটো মুহূৰ্তত প্ৰতিটো সময়তে প্ৰতিটো মুহূৰ্তত প্ৰতিটো ক্ষণত প্ৰতিটো সময়ত বিভিন্ন বিশ্বৰ সকলো প্ৰান্তত আমি প্ৰকৃতিক আদৰ যত্ন কৰি ৰখাটো উচিত যাতে আমি প্ৰকৃতি প্ৰদত্ত উপাদানসমূহ পোৱাৰ ক্ষেত্ৰত কোনো বাধাৰ সন্মুখীন নহওঁ এতিয়া আমি আপোনালোকক এই খবৰটোৰ মাজতে আমি এইবাবে প্ৰকৃতিৰ ৰক্ষণাবেক্ষণৰ কথাটো বা প্ৰসংগটো নানি আনিছোঁ কাৰণ সকলো আমি আমি মানৱ জীৱন প্ৰকৃতিৰ থাৰত আমি আচলতে জীৱন আঙুলিৰ থাৰত আচলতে আমি জীৱন অতিবাহিত কৰোঁ আৰু সেয়েহে এতিয়া প্ৰকৃতিক আমি ৰক্ষণাবেক্ষণ দিয়াটো আমাৰ বাবে এক জৰুৰী খবৰ বা এক জৰুৰী বা আৱশ্যকীয় বা বহু গুৰুত্বপূৰ্ণ কথা আৰু এতিয়া খবৰ আহিছে যে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চল লগতে উৰিষ্যা আন্দামান নিকোবৰত এক ভয়ংকৰ ঘূৰ্ণী বতাহে প্ৰভাৱ পেলাব পাৰে ঘণ্টাটি 75 কিলোমিটাৰে গতিবেগেৰে আহিব বুলি জানিব পৰা গৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া তথ্য অনুসৰি আৰু ক'ত ক'ত প্ৰভাৱ পৰিব আমি আপোনালোকক ইতিমধ্যেই জনাইছোঁ সবিশেষ খবৰ যে আন্দামান নিকোবৰ উৰিষ্যাৰ বিভিন্ন প্ৰান্ত অসম মেঘালয় নাগালেণ্ড পশ্চিমবংগ ছিকিম মিজোৰাম আৰু ঝাৰখণ্ড এই আটাইকেইখন ৰাজ্যতে প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে বুলি জানিবলৈ দিছে বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক 24 ঘণ্টাত ঘূৰ্ণী বতাহে উৰিষ্যাৰ উপকূলত খুন্দা মৰাৰ সম্ভাৱনাৰ হেতুকে ঘূৰ্ণী বতাহক লৈ বিভিন্ন অঞ্চলত উৰিষ্যাৰ বিভিন্ন অঞ্চলত জাৰি কৰা হৈছে সতৰ্কবাণী আৰু উৰিষ্যাৰ লগতে বাকী আমাৰ দেশৰ কোনকেইখন ৰাজ্যত ঘূৰ্ণী বতাহৰ প্ৰভাৱ পৰিব আমি আপোনালোকক ইতিমধ্যে জনাইছোঁ সেয়া আমি আপোনালোকক আকৌ এবাৰ ক'ব বিচাৰিছোঁ যিহেতুকে অসমতে আমি থাকোঁ অসমৰ লগতে ছিকিম পশ্চিমবংগ মেঘালয় নাগালেণ্ড মিজোৰাম ঝাৰখণ্ডতো এই ঘূৰ্ণী বতাহৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে আনহাতে আন্দামান সাগৰলৈ নাযাবলৈ সতৰ্কবাণী দিছে প্ৰশাসনে 8 মে পৰ্যন্ত স্থানীয় লোকসকলক সাগৰলৈ যাবলৈ বাধা নিষেধ কৰিছে লগতে আন লোকসকলকো যিসকল পৰ্যটক সেই পৰ্যটকসকলকো মাছমৰীয়াসকলকো 8 মে পৰ্যন্ত আন্দামান সাগৰলৈ নাযাবলৈ সতৰ্কবাণী জাৰি কৰিছে যিহেতু আন্দামান সাগৰ দক্ষিণ আন্দামান আৰু ইয়াৰ আশে পাশে সৃষ্টি হ'ব পাৰে যিহেতু সাগৰীয় ঘূৰ্ণী আৰু আন্দামান সাগৰত সেয়েহে সাগৰলৈ লোকসকলক 8 মে পৰ্যন্ত নাযাবলৈ সতৰ্কবাণী জাৰি কৰিছে প্ৰশাসনে আৰু ইতিমধ্যে যাতে যদিহে সেই প্ৰাকৃতিক দুৰ্যোগে যদি দেখা দিয়ে ঘূৰ্ণী বতাহে যদি সঁচাকৈ আহে যিটো সম্ভাৱনা অধিক বুলি কৈছে তাৰ বাবে এতিয়া অগ্নি নিৰ্বাপক বাহিনীৰ 175টা দল সাজু কৰি ৰখা হৈছে NDRF ODRF বাহিনী সাজু কৰি ৰখা হৈছে 17টা NDRF দল বা বাহিনীৰ দল এটা 17টা সাজু কৰি ৰখা হৈছে আমি আপোনালোকক গ্ৰাফিক্স পেটৰ সহায়ত এতিয়া আকৌ জনাম এই মুহূৰ্তত যে এই ঘূৰ্ণী বতাহে ক'ত ক'ত প্ৰভাৱ পেলাব পাৰে আৰু কেতিয়া আহিব পাৰে ঘণ্টাত 75 কিলোমিটাৰ গতিবেগেৰে আহিব ঘূৰ্ণী ঘূৰ্ণী বতাহক লৈ দেশৰ কেইবাখনো ৰাজ্যত হাই এলাৰ্ট জাৰি কৰা হৈছে সতৰ্কবাণী জাৰি কৰা হৈছে যিহেতুকে আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে এই সাগৰীয় ঘূৰ্ণী বতাহে কিন্তু ভয়ংকৰ ৰূপ লোৱাৰ সম্ভাৱনাৰ কথা বতৰ বিজ্ঞান কেন্দ্ৰই জানিবলৈ দিছে উৰিষ্যাৰ 18খন জিলাত সতৰ্কবাণী দিছে এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই কাৰণ পৰিস্থিতি অধিক ভয়ংকৰ হোৱাৰ সম্ভাৱনা অধিক দক্ষিণ আন্দামান আৰু ইয়াৰ আশে পাশে সাগৰীয় ঘূৰ্ণীৰ সৃষ্টি হ'ব পাৰে তাৰে পৰিপ্ৰেক্ষিতত আন্দামান সাগৰলৈ লোকসকলক 8 মে পৰ্যন্ত নাযাবলৈ আহ্বান জনাইছে আগন্তুক 24 ঘণ্টাত ঘূৰ্ণী বতাহে উৰিষ্যাৰ উপকূলত খুন্দা মৰাৰ সম্ভাৱনা আছে ঘূৰ্ণী বতাহক লৈ বিভিন্ন অঞ্চলত সতৰ্কবাণীও জাৰি কৰা হৈছে বুলি জানিব পৰা গৈছে লগতে উৰিষ্যাৰ লগতে আমাৰ দেশৰ কেইবাখনো ৰাজ্যত ঘূৰ্ণী বতাহৰ প্ৰভাৱ পৰাৰ বাবে সতৰ্কবাণী জাৰি কৰিছে
অসম সিকিম পশ্চিমবঙ্গ মেঘালয় নাগালেণ্ড নাগালেণ্ডতো প্ৰভাৱ পৰিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জানিবলৈ দিছে আনহাতে মিজোৰাম ঝাৰখণ্ডতো ঘূৰ্ণী বতাহৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা অধিক বুলি জানিব পৰা গৈছে আঠ মে পৰ্যন্ত আন্দামান সাগৰলৈ লোকসকলক পৰ্যটকসকলক মাছমৰীয়াসকলক নাযাবলৈ সতৰ্কবাণী জাৰি কৰিছে প্ৰশাসনে উদ্ধাৰ অভিযানৰ বাবে এন ডি আৰ এফ অ' ডি আৰ এফৰ বৃহৎ বাহিনী সাজু কৰি ৰখা হৈছে 17টা এন ডি আৰ এফ বাহিনীৰ দল সাজু কৰি ৰখা হৈছে লগতে সাজু কৰি ৰখা হৈছে ফায়াৰ ব্ৰিগেডৰ বা অগ্নি নিৰ্বাপক বাহিনীৰ 175টা দল আমি পুনৰ কৈছোঁ আপোনালোকে প্ৰতিটো মুহূৰ্তত সজাগ সাৱধান সচেতন হৈ থাকক কাৰণ এতিয়াও আমাৰ ৰাজ্যত বিভিন্ন প্ৰান্তত এতিয়াও বতৰে ৰূপ সলাই আছে এইকেইদিনত আজি যদি এই মুহূৰ্তত ৰ'দ দিছে কিছু মুহূৰ্তৰ পাছতে প্ৰচুৰ বৃষ্টিপাত হোৱা দেখিবলৈ পোৱা গৈছে কি উজনি কি নামনি কি মধ্য অসম হবৰ্তে এতিয়া প্ৰকৃতিয়ে বিভিন্ন ৰূপ ধাৰণ কৰিছে এটা মাহ পূৰ্বে প্ৰকৃতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পৰিপ্ৰেক্ষিতত লখিমপুৰৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন প্ৰান্তত বানপানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিলে আৰু তাৰ পাছত এতিয়া দেখিবলৈ পোৱা গৈছে যে এয়া এতিয়া ঘণ্টাত 75 কিলোমিটাৰ গতিবেগেৰে ঘূৰ্ণী অহাৰ সম্ভাৱনা আছে সেয়েহে দেশৰ কেইবাখনো ৰাজ্যকে আদি কৰি আমাৰ ৰাজ্যতো এই বতাহে প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে আমাৰ অনুৰোধ আপোনালোকে প্ৰতিটো মুহূৰ্তত সজাগ সাৱধানতা সচেতনতা অৱলম্বন কৰক এফালে মহামাৰীৰ প্ৰাদুৰ্ভাৱো বিশ্বৰ বিভিন্ন প্ৰান্তত পুনৰ গা কৰি উঠিছে আৰু সেয়েহে প্ৰতিটো মুহূৰ্তত সজাগ সচেতন আৰু সাৱধানতা অৱলম্বন কৰক যাৰ বাবে যাতে আপোনালোকে যিকোনো জৰুৰীকালীন পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে সাজু থাকিব পাৰে আৰু নিজকে নিজৰ লগতে প্ৰতিটো মুহূৰ্তত আপোনাৰ পৰিয়ালটোকো বচাব পাৰে।